নাম শ্ৰী মংগল মণ্ডল, 1 নং বৰপথাৰ। মই এতিয়া থিয় হৈ আছোঁ, মোৰ ঘৰ 1 নং বৰপথাৰে। আমি এই সাগৰিকা আৰু নেনো সৰিয়হ খেতিত ব্যৱহাৰ কৰিছোঁ, কিন্তু আগত DAP দিয়া নাছিলোঁ আৰু ইউৰিয়া সাৰ প্ৰয়োগ কৰা নাই। কিন্তু নেনো আৰু সাগৰিকা আমি ব্যৱহাৰ কৰি যথেষ্ট ওখ হৈছে আমাৰ সৰিয়হ। পথাৰৰ ভিতৰত ইমান সুন্দৰ হৈছে, সকলোৱে গাঁৱৰ ৰাইজে সুধি থাকে যে এইটো কি সাৰ ব্যৱহাৰ কৰিছে। তেতিয়া আমি কৈছোঁ যে নেনো আৰু সাগৰিকা ব্যৱহাৰ কৰিছোঁ। এতিয়া তাৰমানে ছাৰসকল আহিছে, ছাৰসকলেও চাই সন্তুষ্ট হৈছে। নেনো আৰু সাগৰিকা আপোনালোকে ইউৰিয়াৰ পৰিৱৰ্তে ব্যৱহাৰ কৰিলে সুন্দৰ ফল পাব। নমস্কাৰ।